नमस्कार, स्वागतम जानाइछो स्टाडी कोना आसामर आन एटा भिडिओले। आजिर भिडिओटित आमि भयस चेन्ज अफ पास्ट कन्टिन्युअस टेन्स अर्थात पास्ट कन्टिन्युअस टेन्सर भयस चेन्ज केनेकै हय इन्टरोगेटिभर शिकिम। आमि इयार आगत एफार्मेटिभ शिकिछो, तोमालोके जदि सोआ नाय चाइ लबा भिडिओबोर। तो आजि आमि इन्टरोगेटिभर जितु पास्ट कन्टिन्युअस टेन्स हय, इन्टरोगेटिभ पास्ट कन्टिन्युअस टेन्सर केनेकै भयस चेन्ज हय, एक्टिभर थाकिले पेसिभ हले केनेकै जाय बा पेसिभ थाकिले एक्टिभ हले केनेकै जाय, तार बिषये आमि आलोचना करिम। तो इंट्रोगेटिव पास्ट कन्टिन्युअस बुली कोआ लगे लगे एक्टिभर फर्मेशन तो हम तुम्हार प्रथम वाजुए थाकिबो, तार पिछत सब्जेक्ट थाकिबो, तार पिछत भार्ब वन थाकिबो, तार पिछत आई एन जी थाकिबो, तार पिछत ऑब्जेक्ट थाकिबो आरो तार पिछत क्वेश्चन मार्क थाकिबो। ठीक आछे, इटा याक जदि आमी पेसिव होले निउ, पेसिव होत निलेउ प्रथम वाजुएरे आहिबो, तार पिछत ऑब्जेक्ट आहिबो, तार पिछत बीइंग आहिबो, तार पिछत वी थ्री अर्थात पास्ट पार्टिसिपल फॉर्म आहिबो, तार पिछत बाय आहिबो, तार पिछत सब्जेक्ट आहिबो। ठीक आछे, एटिया सोआ आमि करिम एटा पाटी लओ, तार पिछत तोमालोके बुझि पाबाय। वाज हि मेकिं ए डल जेनबा, एटु इटा सोआ এটো ওয়াজৰ ওয়াজ আছে, তাৰপিছত সাবজেক্ট আছে, সাবজেক্ট হি হোৱা কাৰণে এফালে ওয়াজ আহিছে, তাৰপিছত ভাৰ্বৰ লগত আই এন জি, ভাৰ্বৰ লগত আই এন জি হৈ আছে, হয় নহয়, তাৰপিছত অবজেক্ট এ ডল অবজেক্ট হৈ আছে। এতিয়া আমি পেছিভ হলে নিব লাগে, পেছিভ হলে নিওঁ না, প্ৰথম ওয়াজৰ প্লাছ অবজেক্ট প্লাছ বিং প্লাছ ভি থ্ৰী প্লাছ বাই প্লাছ সাবজেক্ট এনেকৈ যাব, প্ৰথম ওয়াজৰ আহিব। এতিয়া ওয়াজৰটো ডিপেণ্ড কৰিব সম্পূৰ্ণ অবজেক্টটোৰ ওপৰত, ইয়াত অবজেক্ট কি আছে, এ ডল এটা পুতলা, গতিকে থার্ড পার্সন সিঙ্গুলার নাম্বার, গতিকে আমি জানো থার্ড পার্সন সিঙ্গুলার নাম্বার লগত ওয়াজ আহে, গতিকে ওয়াজৰ আমি ইয়াতে ওয়াজ লিখিম, ওয়াজ লিখিলো, ওয়াজৰ এটাহে লিখিলো, ইয়াৰ এটাটো লিখিব লাগিব, হয় নহয়, গতিকে এটা লিখিলো, তাৰপিছত অবজেক্ট লাগে, অবজেক্টটো ইয়াত কি পাইছিলো, এ ডলটো, হয় নহয়, তাৰপিছত এ ডল লিখিলো, ওয়াজ এ ডল লিখিলো, তাৰপিছত কি লাগে, বিং লাগে, বিং লিখিলো, তাৰপিছত কি লাগে, ভি থ্ৰী লাগে, আমি এটা ভি থ্ৰী বনাব লাগিব। ঠিক আছে, এই মেক এই মেকিংটো যে ইয়াৰ ভি ওৱান ফৰ্মটো হৈছে মেক, মেকৰ এতিয়া ভি থ্ৰী ফৰ্মটো লাগে, মেক মেড মেড, হয় নহয়, গতিকে মেড এম এ ডি ই মেড, তাৰপিছত এম এ ডি ই মেড, তাৰপিছত বাই লাগে, বাই লিখিলোঁ, তাৰপিছত ছাবজেক্ট লাগে, ছাবজেক্ট কি আছিলে, সি আছিলে, সিটো এফালে গুচি গ'লে কি হ'ব, সিটো এক্টিভৰ পৰা পেছিভলৈ গ'লে আমি জানো সিটো হিম হয়, গতিকে ৱাজ এ ডল বিং মেড বাই হিম। ঠিক আছে, নেক্সট এটা এবাৰ তোমালোকৰ আৰু এটা মই কৈ বুজাই দিলো, তাৰপিছত তোমালোকৰ পাল পৰিব, এটা মই দিম, তোমালোকে কমেণ্টত জনাবা উত্তৰটো কি হ'ব। ৱেৰ দে বিং কল্ড বাই মি, এতিয়া এইটো মন কৰিব ভালকৈ, এইটো এতিয়া পেছিভত আছে, হয়নে নহয়, এইটো বি ভাৰ্ব, এইটো ভি থ্ৰী, গতিকে এইটো পেছিভত আছে। এতিয়া পেছিভত থকাৰ লগে লগে আমি গম পালোঁ এইটো পাষ্ট কণ্টিনিউৱাছ টেন্সৰ পেছিভ হয় ছাৰ, কাৰণ তোমালোকে ফৰ্মেশ্যনটোতো মনত ৰাখিবই লাগিব, ফৰ্মেশ্যন মনত ৰখাৰ লগে লগে এইটো বস্তুটো চাই দিয়া ল'লে গম পাই যাবা যে এইটো পাষ্ট কণ্টিনিউৱাছ টেন্সৰ পেছিভ ভয়েছৰ বাক্য হয়। গতিকে এতিয়া এইটো এইটো মতে হৈ আছে, ৱাজ ৱেৰ ৱেৰ আছে, তাৰপিছত অবজেক্ট আছে, এইটো অবজেক্ট হৈ আছে, তাৰপিছত বিং আছে, ইয়াতো বিং আছে, আছেনে বাৰু, তাৰপিছত ভি থ্ৰী আছে, এইটো ভি থ্ৰী হৈ আছে, তাৰপিছত বাই আছে, ইয়াতো বাই আছে, তাৰপিছত ছাবজেক্ট আছে, গতিকে এইটো ছাবজেক্ট হৈ আছে, হয়নে বাৰু। এতিয়া চাবা আমি ইয়াকেইটা এক্টিভ হ'ল নিব লাগে, এক্টিভত নিওঁ নে কি কৰিব লাগিব, প্ৰথম ৱাজ ৱে প্লাছ ছাবজেক্ট, গতিকে ৱাজ ৱেটো আহিব কিহৰ ওপৰত নিৰ্ভৰ কৰি, এই ছাবজেক্টটোৰ ওপৰত, এতিয়া এই ছাবজেক্ট যে মি আছে, পেছিভত মি আছে, এক্টিভত আহিলে কি হ'ব, আই হ'ব, আই থাকিলেহে পেছিভত মি হয়গৈ, গতিকে এইফালে আই আহিব, হয় নহয়, ছাবজেক্টটো আই হৈ আহিব, গতিকে আইৰ লগত ৱাজ ৱেৰ কি বহিব, ৱাজ বহিব, গতিকে আমি ৱাজ লিখিলোঁ, তাৰপৰা ছাবজেক্ট লিখিলোঁ আই, ৱাজ ৱেৰ ৱাজ লিখিলোঁ, তাৰপিছত ছাবজেক্টটো আই হ'ল, তাৰপিছত কি লাগে, ভাৰ্ব ওৱান প্লাছ আই এন জি লাগে, ইয়াত এতিয়া মেইন ভাৰ্ব কোনটো, কলটো, হয় নহয়, কলৰ এতিয়া ভি ওৱান ফৰ্মটো কল নহয় জানো, চি এ ডাবল এল কল, গতিকে ভি ওৱান ফৰ্মটো লিখিলোঁ, হয় নহয়, ভি ওৱানৰ লগত কি যোগ কৰিব লাগে, আই এন জি, গতিকে আমি আই এন জিটো যোগ কৰিলোঁ, হয় নহয়, ৱাজ আই কলিং, তাৰপিছত কি লাগে, অবজেক্ট লাগে, অবজেক্ট আমি কোনটো পাইছিলোঁ ইয়াত, এইটো, হয় নহয়, ডেটো, এতিয়া এই ডেটো ইফালে গুচি গ'লে কি হ'ব, ডেম হ'ব, গতিকে হৈ গ'লগৈ ৱাজ আই কলিং ডেম। ঠিক আছে, নেক্সট এবাৰ এটা দিছোঁ, এইটো তোমালোকে কৰিবা উত্তৰটো,
কমেন্টত তোমালোকে জনাবা, মই চাই দিম হৈছে নাই হোৱা, পাৰিছে নাই পৰা। আৰু যদি কিবা বুজি পোৱাৰ অসুবিধা হৈছে তেন্তে মোক ক'লেই হ'ল। ৱাজ হি প্লেয়িং ফুটবল, এইটো এক্টিভত আছে, এইটো মতে আছে। এতিয়া তোমালোকে এইটো ধুনীয়াকৈ ফৰ্মেশ্যনটো মতে উলিয়াই ল'বা কোনটো কি হয়। তাৰপিছত পেছিভ হ'লে ধুনীয়াকৈ লৈ গ'লে হৈ গ'ল, ইমান টান নহয়, তোমালোকে পাৰিবা, তেনেকুৱা টান নহয়েই আচলতে। গতিকে ইমানেই আছিলে, যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব নাপাহৰিবা। নেক্সট ভিডিঅ'ত আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ ইণ্টাৰগেটিভ চেণ্টেন্সৰ ভইচ চেঞ্জ কেনেকুৱা হয় তাৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।